साथियों देश के नागरिकों पर भरोसा বন্ধুসকল, দেশৰ নাগৰিকসকলৰ ওপৰত থকা আস্থা আমাৰ চৰকাৰৰ এক ডাঙৰ বিশেষত্ব। এই আস্থা আমাৰ নীতিসমূহতো স্পষ্ট আৰু বাজেটতো স্পষ্টকৈ দেখা দিছে। এতিয়া যদি কোনোবাই আয়কৰ ৰিটাৰ্ণ জমা দিওঁতে কিবা ভুল কৰিছে, কম্পিউটাৰৰ ভুল বা প্ৰিণ্ট কৰোঁতে হোৱা ভুল, তেন্তে তেনেলোকে দুবছৰলৈকে কোনো ধৰণৰ মাচুল নিদিয়াকৈ এই ধৰণৰ ভুলৰ সংশোধন কৰাব পাৰিব। আগতে যদি কোনোবাই নিজৰ কোম্পানী বন্ধ কৰিব বিচাৰিছিল, আমাৰ দেশত বহুতো সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছিল। 2-4 বছৰ পৰ্যন্ত সময় লাগিছিল। এতিয়া কোনোবাই যদি নিজৰ ব্যৱসায় বন্ধ কৰিব বিচাৰিছে, তেন্তে তাৰ বাবে নিৰ্ধাৰিত সময় 2 বছৰৰ পৰা 6 মাহলৈ হ্ৰাস কৰাৰ বাবে আমি সিদ্ধান্ত লৈছোঁ। যিসমূহ অনুমতিৰ প্ৰয়োজন হয় সেই সকলো 6 মাহৰ ভিতৰতেই ল'ব পাৰিব। এই মহামাৰীৰ সময়তো ক্ষুদ্ৰ উদ্যোগীসকলৰ ঋণৰ গেৰাণ্টি আমাৰ চৰকাৰে নিজেই ল'লে। ই আমাৰ আস্থাকেই প্ৰতিফলিত কৰে। ভাৰতৰ ক্ষুদ্ৰ উদ্যোগী আৰু ব্যৱসায়ীসকলৰ ওপৰত আমাৰ আস্থা আছিল আৰু সেয়ে আমাৰ চৰকাৰে তেওঁলোকৰ গেৰাণ্টি ল'লে। যিহেতু আমাৰ উদ্যোগী আৰু ব্যৱসায়ীসকলে ইতিবাচক সঁহাৰি দিলে, সেয়েহে এইবাৰৰ বাজেটত এই যোজনাখন অধিক শক্তিশালী কৰা হৈছে আৰু অধিক ব্যাপক কৰা হৈছে। যোৱা 7 বছৰত আমি 25,000 অপ্ৰয়োজনীয় কমপ্লায়েন্সেছ বাতিল কৰিছোঁ। অৰ্থাৎ প্ৰতিটো কামতে অসংখ্য তথ্য, প্ৰমাণ পত্ৰ আদি বিচাৰি আগতে জনতাক যি কষ্ট দিয়া হৈছিল, তেনেকুৱা 25,000 নীতি নিয়ম বাতিল কৰা হৈছে। আৰু মই ৰাজ্য চৰকাৰসমূহকো এনেকুৱা অপ্ৰয়োজনীয় নিয়ম বন্ধ কৰিবলৈ আহ্বান জনাইছোঁ। কেৱল ইমানেই নহয়, সংসদত প্ৰায় 1500 অপ্ৰয়োজনীয় আৰু পুৰণি আইন বাতিল কৰা হৈছে। এই আস্থাৰ ভেটিতেই চৰকাৰে ইজ অফ ডুইং বিজনেছ 2.0 অভিযান আৰম্ভ কৰিবলৈ লৈছে। इसी भरोसे की बुनियाद पर सरकार ईज ऑफ डूइंग बिजनेस 2.0 अभियान भी शुरू करने जा रही है।